Guys, welcome to Education for You and welcome to a new class. এটা বহুত গুৰুত্বপূৰ্ণ টপিক লৈ আনিছোঁ আৰু সেইটো নিশ্চয় গম পাইছে যিটো বৰ্তমান চলি আছে আৰু সেইটো হৈছে টকিঅ' অলিম্পিকছ 2020 আৰু 2021ৰ আমি ইয়াতে এম চি কিউজ লৈ আনিছোঁ চ' টোটেল ইউ উইল গেট হিয়াৰ 50 কুৱেশ্যন চ' 50টা কুৱেশ্যনছ আমি ডিছকাছ কৰিম এণ্ড বহুত বেছি ইম্পৰ্টেণ্ট হয় চ' লেটছ ষ্টাৰ্ট প্ৰথম প্ৰশ্নটো হৈছে ইন উইচ ইয়াৰ ৱেৰ দ্য ফাৰ্ষ্ট মডাৰ্ণ অলিম্পিক গেমছ হেল্ড চ' প্ৰথম মডাৰ্ণ যিটো আধুনিক অলিম্পিক খেল কেতিয়াৰ পৰা আৰম্ভ হৈছিলে ইয়াতে মই যিবোৰ মানে অলিম্পিকৰ সৈতে জড়িত ষ্টেটিক যিখিনি কুৱেশ্যনছ আছে ষ্টেটিক কুৱেশ্যনখিনি লৈ আনিছোঁ লগতে যিখিনি বৰ্তমান হৈ আছে টকিঅ' অলিম্পিকছৰ চ' কাৰেণ্টখিনিও লৈ আনিছোঁ আৰুতো আপোনালোকে আৰু কুৱেশ্যনছ পাব কাৰণ যিহেতু শেষ হোৱা নাই টকিঅ' অলিম্পিকছ শেষ হোৱা নাই চলি আছে বৰ্তমান চ' যিখিনি লাষ্ট বাকী ৰোৱাখিনি আমি লাষ্টত ডিছকাছ কৰিম এদিন আৰু খুব সুন্দৰভাৱে এতিয়া যিখিনি হৈ গ'ল আৰু লগত যিখিনি ষ্টেটিক কোৱেশ্যন আছে সেইখিনি ইয়াতে ডিছকাছ কৰিম অ'কে চ' ফাৰ্ষ্ট মডাৰ্ণ অলিম্পিক খেল কিমান চনত হৈছিলে এনচাৰ হৈছে 1896 1896 প্ৰথম মডাৰ্ণ অলিম্পিক মানে আধুনিক অলিম্পিক খেলৰ যিটো ৰূপ সেইটো আৰম্ভ হৈছিল The headquarter of International Olympic Committee located to International Olympic Committee headquarter ক'ত আছে headquarter ক'ত অৱস্থিত হয় options দিয়া আছে কেটা so International Olympic Committee headquarter অৱস্থিত হয় number A Lausanne Switzerland or Lausanne নামৰ ঠাইত অৱস্থিত হয় at which of the following Olympic Games was the Olympic flag flown for the first time so কিমান চনত আৰু ক'ত অলিম্পিক যিখন ফ্লেগ হয় অলিম্পিক ফ্লেগখন প্ৰথমবাৰৰ বাবে কি কৰা হৈছিল মানে ফ্ল' কৰা হৈছিল উৰুৱা হৈছিলে অপশ্যনছ দিয়া আছে আপোনাৰ এইকেইটা চ' হুইচ উইল বি দ্য কাৰেক্ট এনচাৰ এণ্ড এনচাৰ ইজ নম্বৰ চি 1928 হয় এনচাৰটো আৰু এইটো 1928ৰ আণ্টৱেৰ্প বুলি এখন বেলজিয়ামৰ চিটিত হৈছিলে চিটি অফ বেলজিয়াম আণ্টৱেৰ্প চ' তেতিয়াই প্ৰথমবাৰৰ বাবে অলিম্পিকৰ ফ্লেগখন ফ্ল' কৰা হৈছিলে দেন নেক্সট কুৱেশ্যন উইচ কাণ্ট্ৰিজ ৱন দ্য মেক্সিমাম নাম্বাৰ অফ মেডেলছ এট দ্য ফাৰ্ষ্ট অলিম্পিক গেমছ ইন 1896 চ' প্ৰথম যি অলিম্পিক হৈছিলে 1896 চ' সেইটো কোনখন কাণ্ট্ৰিয়ে সবচে বেছি মেডেল পাইছিলে অপশ্যন দিয়া আছে এইকেইটা এণ্ড এনচাৰ হৈছে নম্বৰ ডি গ্ৰীচ চ' গ্ৰীচত হৈছিলে প্ৰথম 1896 গ্ৰীচৰ এথেন্স চহৰত হৈছিলে আৰু এইখন আছিল হোষ্টিং কাণ্ট্ৰি আৰু ইয়াৰ পৰা গ্ৰীচতে কি হৈছিল ষ্টাৰ্টিং হৈছিল অলিম্পিকৰ চ' আৰু গ্ৰীচেই সবচে বেছি মেডেলো লাভ কৰিছিল অ'কে নেক্সট ফাদাৰ অফ মডাৰ্ণ অলিম্পিকছ বুলি কাক কোৱা হয় হুইজ নন এজ দ্য ফাদাৰ অফ মডাৰ্ণ অলিম্পিকছ অপশ্যনছ দিয়া আছে এইকেইটা চ' অপশ্যনছ কেইটাৰ ভিতৰত কাৰেক্ট এনচাৰ কি হ'ব এণ্ড এনচাৰ হৈছে নম্বৰ বি পিয়েৰি ডি কোবাৰ্টিন নামৰ ফ্ৰেঞ্চ মেন এগৰাকী হয় তেওঁক ফাদাৰ অফ মডাৰ্ণ অলিম্পিকছ বুলি কোৱা হয় মডাৰ্ণ অলিম্পিকৰ ফাদাৰ বুলি কোৱা হয় 1894ত তেওঁ অলিম্পিকৰ মডাৰ্ণ অলিম্পিক খেলৰ আইডিয়াটো তেওঁৱেই প্ৰথম দিছিলে চ' তেওঁ পিয়েৰি ডি কোবাৰ্টিনক ফাদাৰ অফ মডাৰ্ণ অলিম্পিকছ বুলি কোৱা হয় হুইচ লেংগুৱেজ অফ আদাৰ দেন ইংলিছ ইজ দ্য অফিচিয়েল লেংগুৱেজ ফৰ দ্য ইণ্টাৰনেশ্যনেল অলিম্পিক কমিটি চ' ইংলিছৰ বাহিৰে আৰু কোনটো লেংগুৱেজ অফিচিয়েল লেংগুৱেজ বুলি ধৰা হয় ইণ্টাৰনেশ্যনেল অলিম্পিক কমিটি এণ্ড এনচাৰ হৈছে নম্বৰ বি ফ্ৰেঞ্চ ভাষাটো অফিচিয়েল লেংগুৱেজত ধৰা হয় টকিঅ' অলিম্পিক 2020 মটোটো কি হয় কি মানে ইয়াৰ লক্ষ্যটো কি হয় 2020ৰ যি টকিঅ' অলিম্পিক চ' টকিঅ' অলিম্পিকৰ মটো হৈছে নম্বৰ ডি ইউনাইটেড বাই ইম'শ্যন মানে আৱেগৰ জৰিয়তে একত্ৰিত হোৱা একতাৰে বান্ধ খোৱা সেইটোৱে হৈছে টকিঅ' অলিম্পিক 2020 মটো এট উইচ অফ দ্য অলিম্পিক গেমছ ৱাজ দ্য অলিম্পিক ফ্লেম ইণ্ট্ৰডিউচ ফৰ দ্য ফাৰ্ষ্ট টাইম চ' অলিম্পিকৰ যিটো ফ্লেম আছে শিক্ষা যিটো সেইটো কোনটো গেমছত প্ৰথম ইণ্ট্ৰডিউচ কৰা হৈছিলে প্ৰথমবাৰৰ বাবে এনচাৰ হৈছে নম্বৰ চি 1928 এমষ্টাৰডাম চ' 1928 এমষ্টাৰডামত কি হৈছিলে আপোনাৰ অলিম্পিক ফ্লেম ফাৰ্ষ্ট টাইম এইটো ইণ্ট্ৰডিউচ কৰোৱা হৈছিলে
What does the Olympic motto Setius Altius Fortius mean? To Olympicor motto ase eketa Olympic khelor motto hoise eketa Setius Altius Fortius yar meaning to ki hoy options dia ase eketa and yar meaning hoise itu c number faster Setius mane faster Altius mane higher Fortius mane stronger okay faster higher and stronger this is the may mane meaning hoy itu First Indian to win an individual medal at the Olympics. So, Olympic khelot individual mane medal pua. Singles hisape khela medal pua pratham goraki Indian kun hoy and answer is number D. Number A, K.D. Jadhav. Okay, K.D. Jadhav. Teo pratham Indian hoy. Wrestler asile teo. Aro 1952 paisile. Summer Olympics Helsinki thua Olympics at teo ki paisile single pratham medal paisile mane individual medal paisile okay next who among the following is the lone winner of gold medal from India in the Olympics so Olympics at mane gold medal pua pratham lone winner kun hoy ekmatra Answer is number A, Abhinav Bindra. In how many events medals going to be awarded in Tokyo Olympic 2020? So, 2020 Tokyo Olympic is going to be awarded. That is, kimanta event or medal diya hobo. Answer is number B, 333 event hobo. Aro tare 33 sport or khel 33 bid hobo. Tare bibhinna dhoroner category thake na men's, women's. আৰু কিছুমান এজ কেটাগৰিয়ে থাকে চৰি ৱেট কেটাগৰি থাকে তো তাৰে ভিত্তিত টোটেল 333 ইভেণ্টছ হ'ব 33 স্পৰ্টছৰ হু আৰ দা টু ইণ্ডিয়ান এথলিট হু উইল বি দা হু মানে অলৰেডি হৈ গৈছে এইটো ফ্লেগ বিয়াৰাৰ অফ ইণ্ডিয়া অপেনিং এট টকিঅ' অলিম্পিকছ তো ফ্লেগ বিয়াৰাৰ কোন আছিলে অপেনিংছত ইণ্ডিয়াৰ টকিঅ' অলিম্পিকছত ইণ্ডিয়াৰ ফালৰ পৰা কোনে ফ্লেগ বিয়াৰ কৰিছিল এনচাৰ হৈছে অপেনিঙত মেৰি কম আৰু মনপ্ৰীত সিং তেওঁলোক দুয়োটাই হেয়া কৰিছে মনপ্ৰীত সিং আমাৰ হকীৰ কেপ্টেইন আৰু মেৰি কমটো জানে আপোনালোকে সকলোৱে দ্য অনলি ইণ্ডিয়ান এথলিট হু হেজ কোৱালিফাইড ফৰ দ্য মেন শ্বটপুট ইভেণ্ট ইন দ্য টকিঅ' অলিম্পিক 2020 চ' মেন শ্বটপুট ইভেণ্টত কোৱালিফাই কৰা এথলিটগৰাকীৰ নাম কি হয় এনচাৰ হৈছে তেজিন্দৰ পাল তুৰ হৈছে তেওঁৰ নাম হু উইল ৰিপ্ৰেজেণ্ট ইণ্ডিয়া ইন বেডমিণ্টন মেন ছিংগল ইভেণ্ট এট টকিঅ' অলিম্পিক চ' বেডমিণ্টন মেন ছিংগল ইভেণ্টত কোনে ৰিপ্ৰেজেণ্ট কৰিছে ইণ্ডিয়া অপশ্যনছ দিছে কেইটা এণ্ড আনচাৰ হৈছে নম্বৰ এ সাই প্ৰণীত ইজ দ্য কাৰেক্ট আনচাৰ ফ্লেগ বিয়াৰাৰ অফ ইণ্ডিয়া ক্লজিং চেৰিমনিত কোনে ফ্লেগ বিয়াৰ কৰিব এণ্ড অপশ্যনছ দিছে কেইটা চ' ফ্লেগ বিয়াৰাৰ উইল বি অপশ্যন দিয়া আছে চাই ল'ব আনচাৰ উইল বি নম্বৰ চি নম্বৰ বি ডেট ইজ বজৰং পুনিয়া ওকে চ' বজৰং পুনিয়া তেওঁ এগৰাকী ৰেচলাৰ হয় ফ্ৰী ষ্টাইল ৰেচলাৰ আৰু তেওঁৱে ফ্লেগ বিয়াৰ কৰিব লাষ্টত ক্লজিং চেৰিমনি সাইখম মীৰাবাই চানু উমেন ৱেট লিফ্টাৰ অলৰেডি আমি গম পাইছোঁ তেওঁ ছিলভাৰ মেডেলিষ্ট হয় ছিলভাৰ মেডেল পালে আৰু তো তেওঁ কিমান কেটেগৰীত পাইছে টকিঅ' অলিম্পিকছত কিমান কেজি কেটেগৰীত ছিলভাৰ মেডেল লাভ কৰিলে অপশ্যন দিছে কেইটা এণ্ড আনচাৰ হৈছে নম্বৰ এ 49 কেজি কেটেগৰী ফাৰ্ষ্ট এভাৰ ইণ্ডিয়ান ফেঞ্চাৰ টু কোৱালিফাই ফৰ দ্য টকিঅ' অলিম্পিক গেমছ চ' ইণ্ডিয়ান ফেঞ্চাৰ যিয়ে মানে অলিম্পিকত কি পাইছে স্থান পাইছে প্ৰথমবাৰৰ বাবে পাইছে তেওঁ ফাৰ্ষ্ট ইণ্ডিয়ান ফেঞ্চাৰ এণ্ড আনচাৰ উইল বি ইয়েছ এনচাৰ ইজ নম্বৰ এ বি ভৱানী দেৱী অ'কে ভৱানী দেৱী ইজ দ্য কাৰেক্ট আনচাৰ Next, what do the five rings on the Olympic symbol represent? The Olympic or the pasta ring thake, five rings of Olympic symbol. Take it time. Ki bujai. Answer is number B. The five continent. Okay, so five ring represent five continent. five ring hai ki gore paschon continent ho mohadekho bujai. অ'কে চ' এইটো প্ৰথমবাৰ প্ৰেজেণ্ট হৈছিলে 1913 ঊনৈছশ তেৰ চনত
এইটো প্ৰেজেণ্ট হৈছিলে চেণ্টাৰত আপোনাৰ হোৱাইট থাকে বাকী আৰু কিবা কিবি কালাৰ থাকে এটা মই এটা কুৱেশ্যন আনিছোঁ সেইটো আপোনালোকে চাব পাৰিব অ'কে চ' পাঁচখন কণ্টিনেণ্টৰ কথা ই বুজায় চ' ইয়াতে আছে কালাৰকেইটা ক্ৰমে ৰেড গ্ৰীণ য়েল্ল' ব্লু আৰু কি থাকে অপশ্যনছ দিয়া আছে এইকেইটা চৰি মাজৰটো হোৱাইট নহয় দেই অলৰেডি মই এইটো ভুলকৈ ক'লোঁ এটা আৰু থাকে সেইটো হৈছে ব্লেক চ' মাজত থাকে আপোনাৰ ব্লেক তাৰপিছত ইয়াতে থাকে ইয়াতে ব্লেক মাজত একদম তাৰপিছত য়েল্ল' থাকে তাৰপিছত ইয়াতে থাকে ব্লু মানে স্কাই ব্লু কালাৰ তাৰপিছত ইয়াতে থাকে এটা ৰেড আৰু ইয়াতে থাকে এটা গ্ৰীণ এইকেইটা অ'কে চ' মাজত কি থাকে ব্লেক ব্লু ৰেড এই তিনিটা ওপৰত তলত য়েল্ল' আৰু গ্ৰীণ এইকেইটা ৰিং থাকে অলিম্পিক গেমছ ৱাৰ হেল্ড ইন এনচিয়েণ্ট গ্ৰীচ ইন দ্য অনাৰ অফ গ্ৰীক গড চ' কোনগৰাকী গ্ৰীক গডৰ মানে নামত অলিম্পিক গেম খেলা হৈছিলে আগৰ দিনত অ'কে গ্ৰীক যিহেতু গ্ৰীচতে ইয়াৰ উদ্বোধনী মানে আৰম্ভণি হৈছিলে এই খেলটোৰ চ' তেওঁলোকে জিউছ বুলি এগৰাকী গডক কি কৰিছিলে জিউক তেওঁলোকে জিউক মানে ত' তেওঁৰ কাৰণে কি কৰা হৈছিলে নামত মানে অলিম্পিক গেমছ খেলা হৈছিলে অ'কে আৰু 100 অক্সেন কি কৰা হৈছিলে চেক্ৰিফাইচ কৰা হৈছিলে এই গডৰ নামত হুইচ টীম লেডছ দ্য প্ৰচেচন অফ এথলেটছ এট দ্য অপেনিং চেৰিমনি অফ দ্য অলিম্পিক চ' অলিম্পিকৰ যিটো অপেনিং চেৰিমনি হয় তাতে কোনটো সদায় কোনটো টীমে লিড কৰে এনচাৰ হৈছে গ্ৰীচ যিহেতু গ্ৰীচত আৰম্ভণি হৈছে এই খেলটো ত' সদায় গ্ৰীচে কি কৰে লিড কৰে সদায় প্ৰথমতে থাকে প্ৰচেচন কৰোঁতে আৰম্ভণিতে টকিঅ' অলিম্পিকছৰ এণ্ড এট দ্য এণ্ড অফ দ্য প্ৰচেচন অফ এথলেট এট দ্য অপেনিং চেৰিমনি অফ দ্য অলিম্পিকছ উইল বি লিড বাই চ' আৰু সদায় শেষত কি হয় এট দ্য এণ্ড অফ দ্য প্ৰচেচন অফ এথলিট এট দ্য অপেনিং চেৰিমনি চ' একদম প্ৰচেচনৰ যেতিয়া শেষ হ'ব অপেনিং চেৰিমনি ত' কোনে মানে একদম সেয়া কৰে লিড কৰে এনচাৰ হৈছে হোষ্টিং নেশ্যন অ'কে চ' হোষ্টিং নেশ্যন উইল কি কৰিব হোষ্টিং নেশ্যন কোন হয় আপোনাৰ যিহেতু জাপান হয় জাপানে কি কৰিব সেইটো এট দ্য এণ্ড অফ দ্য প্ৰচেচন অফ এথলিট দ্য অপেনিং চেৰিমনি অফ দ্য অলিম্পিকছ এইটো লিড কৰিব হুইচ চিটি ইজ দ্য ফাৰ্ষ্ট ইন দ্য ৱৰ্ল্ড টু বি এৱাৰ্ডেড বোথ চামাৰ এণ্ড উইণ্টাৰ অলিম্পিকছ চ' বোথ চামাৰ এণ্ড উইণ্টাৰ অলিম্পিকছ কোনটো চিটিয়ে পাইছে এনচাৰ হৈছে বেইজিং When were the first recorded Olympics held? প্ৰথম ৰেকৰ্ডেড অলিম্পিক কেতিয়া ষ্টাৰ্ট কেতিয়া হৈছিলে প্ৰথম প্ৰথম মানে অলিম্পিক হোৱা বুলি সেইটো আপোনাৰ 776 BC-তে এইটো গ্ৰীচত কি হৈছিলে হোৱা বুলি ধৰা হয় হুইচ অলিম্পিক গেমছ ডিড ধ্যানচান্দ কেপ্টেইন দ্য গ'ল্ড মেডেল উইনিং হকী টীম চ' ইণ্ডিয়ান হকী টীমে গ'ল্ড মেডেল পাইছিলে তাতে ধ্যানচান্দে কেপ্টেইন আছিলে ধ্যানচান্দ চ' কিমান চনত হৈছে আছিলে এইটো 1936 আছিলে বাৰ্লিনত হৈছিলে অ'কে 1936 বাৰ্লিন তাৰপিছত আৰু নাই বৰ্তমান এইবাৰ কিবা অলপ আশা আছে নাজানো কি হয় দেখা যাব চ' 1936 ধ্যানচান্দ ৱাজ দ্য কেপ্টেইন এণ্ড গ'ল্ড মেডেল পাইছিলে ফাৰ্ষ্ট চেম্পিয়ন অফ মডাৰ্ণ অলিম্পিক গেম মডাৰ্ণ অলিম্পিক গেমৰ প্ৰথম চেম্পিয়ন কোন আছিল এণ্ড এনচাৰ হৈছে জেমছ কেনলি তেওঁৰ নাম হৈছে জেমছ কেনলি Who is the only Indian athlete who has qualified for men's shot put event in Tokyo Olympic? So, men's shot put event at mane only Indian athlete kun hoy? Tejinder Pal Tour is the correct answer. Who will represent India in badminton's men's single event? So, badminton men's singles at kune represent koribo India? Answer hoise Sai Praneet. Flag bearer of the closing ceremony. So, closing ceremony কোনে ফ্লেগ বিয়াৰ কৰিব সেইটো অপশ্যন দি আছে এনচাৰ হৈছে নম্বৰ বি বজৰং পুনিয়া উইল বি দ্য ফ্লেগ বিয়াৰ নম্বৰ অফ ইণ্ডিয়ান ট্ৰেক এণ্ড ফিল্ড এথলিটছ কোৱালিফাইড ফৰ টকিঅ' অলিম্পিকছ আমাৰ ইণ্ডিয়ান নম্বৰ অফ ইণ্ডিয়ান ইণ্ডিয়ান ট্ৰেক এণ্ড ফিল্ড এথলিটছ ট্ৰেক ইণ্ডিয়ান ট্ৰেক এণ্ড ফিল্ড এথলিটছ কোৱালিফাইড ফৰ টকিঅ' অলিম্পিকছ সেইটো হৈছে বি নম্বৰ 26 ইণ্ডিয়ান ট্ৰেক এণ্ড ফিল্ড এথলিটছ কোৱালিফাই কৰিছে চাইখো মীৰাবাই চানু
পাইছে আপোনাৰ চিলভাৰ মেডেল। তো গোল্ড মেডেল কোনে পাইছিলে 49 কেজি কেটাগৰি ওয়েট লিফটিংত? তেওঁ পাইছিল ছেকেণ্ড চিলভাৰ মেডেল। তো গোল্ড কোনে পাইছিল? গোল্ড পাইছিলে হৌ জিহি, নামটো আছিলে তেওঁৰ, চাইনাৰ হয় হৌ জিহি। Which team won gold medal in archery in men's team event? So men's team event dot archery kune kuntu team e gold medal paise? South Korea. Aro women's or team ot archery kune paise? Eto South Korea. Gold medal in men's 10 meter air pistol event in shooting. So air pistol event ot 10 meter air pistol event ot kune paise? গোল্ড মেডেল জাভেদ ফারুগি, তেওঁৰ নাম হৈছে ইৰানিয়ান প্লেয়াৰ হয়। আৰু 10 মিটাৰ এয়াৰ পিষ্টল এয়াৰ ৰাইফল, এইটো ৰাইফল ইভেণ্ট হয়। তো ৰাইফল ইভেণ্টত কোনে পাইছে গোল্ড মেডেল? তো ৰাইফলত পাইছে এইটো উইল শ্যানেৰ USA। আকৌ ৱুমেনৰ এয়াৰ পিষ্টল ইভেণ্টত কোনে পাইছে? ৱুমেনৰ ক্ষেত্ৰত 10 মিটাৰ এয়াৰ পিষ্টলত পাইছে এইটো ভিটালিনা বাটসারা শিখনা, এইটো আর ও সি রিপাব্লিক অফ কঙ্গোর হয় তেও। সো ভিটালিনা বাটসারা শিখনা তেও 10 মিটার এয়ার পিস্তল ওমেন ক্যাটেগরিত পাইছে। আর এইটো 10 মিটার এয়ার রাইফল ওমেন ক্যাটেগরিত কোনে পাইছে? অপশনস দিয়েছে কেটা, এন্ড আনসার হইছে নাম্বার সি, ইয়াং কিয়ান চাইনা। গোল্ড মেডেল ইন মেন্স 400 মিটার ফ্রি স্টাইল আর্টিস্টিক সুইমিং। তো ফ্রি স্টাইল আর্টিস্টিক সুইমিং অত কোনে পাইছে গোল্ড মেডেল 400 মিটাৰ সত? এইটো আহমেদ হফনাউনোভি, টুনিশিয়া কান্ট্ৰিৰ হয়। সুইমাৰ ৰিপ্ৰেজেণ্ট ইন ইণ্ডিয়া ইন মেন্স 200 মিটাৰ বাটাৰফ্লাই সুইমিং। সো 200 মিটাৰ বাটাৰফ্লাই সুইমিং ইণ্ডিয়াৰ পৰা কোনে ৰিপ্ৰেজেণ্ট কৰিছে? আনসার হৈছে সজন প্ৰকাশ। গোল্ড মেডেল ইন ফাৰ্ষ্ট অল এভাৰ অলিম্পিক 800 মিটাৰ ফ্ৰী ষ্টাইল। সো 800 মিটাৰ ফ্ৰী ষ্টাইলত গোল্ড মেডেল পাইছে, আনসার হৈছে ৰবাৰ্ট ফিংক, USA। গোল্ড মেডেল ইন 200 মিটার ওমেন বাটারফ্লাই সুইমিং। তো 200 মিটার ওমেন বাটারফ্লাই সুইমিং এর গোল্ড মেডেল পাইছে চাং ইউফে, চাইনা। গোল্ড মেডেল ইন ওমেন ইন্ডিভিজুয়াল ফয়েল ইভেন্ট ইন ফেন্সিং। সো এটো কোনে পালে? আনসার হইছে লি ক্যাফে, লি ক্যাফের USA। টোকিও অলিম্পিক্স ওমেন ইন্ডিভিজুয়াল সাবরে ইভেন্ট ইন ফেন্সিং, অপশন দিয়ে আছে কেটা, সোফিয়া পোজনিয়াকোভা, আর ও সি রিপাবলিক অফ কঙ্গো ইজ দ্য উইনার। টিম ফ্রম উইচ নেশন ওয়ন গোল্ড মেডেল ইন মিক্সড ডাবল ইভেন্ট? তো মিক্সড ডাবলসত কোনে পাইছে? আনসার হইছে জাপান, জাপানে পাইছে গোল্ড মেডেল। ফোর নিউ স্পোর্টস ইন্ট্রোডিউস ইন অলিম্পিক্স। অলিম্পিক্সের নতুন চারিটা স্পোর্টস ইন্ট্রোডিউস হয়েছে, এটা হচ্ছে কারাতে, স্কেটবোর্ডিং, সার্ফিং, এন্ড এইটো কি হয় নতুনকৈ আৰু এটা হৈছে, সেইটো হৈছে স্পোর্টস ক্লাইম্বিং, একেটা এই চারিটা। পি ভি সিন্ধু ব্রঞ্জ মেডেল পাইছে কিহত? ব্যাডমিন্টনত। লাভলিনা বৰগোহাঁই, তেও কি হয় এগৰাকী, কি খেলে তেও? বক্সার হয়। সো তেও বর্তমানটো আপনার ব্রঞ্জত আছে বর্তমান, মেবি তেও উইনার হব পাৰে বা সেকেন্ড মেডেলও পাব পাৰে। ওকে, তো এইটো দেখা যাব সময়ত, আমি পিছৰ ক্লাছত পঢ়িম বাকী। সো 25 বছৰীয়া ইণ্ডিয়ান এথলেট যিয়ে কৃষ্ণা পুনিয়াৰ পিছত 2012 চনত ফাইনেলছত ডিছকাছ থ্ৰত, মানে ফাইনেলছত এণ্টাৰ কৰিছে, এণ্ড আৰু ইণ্ডিয়াৰ কাৰণে মেডেল মানে সেয়া কৈছে, আজি তেওঁৰ ফাইনেলছ আছে। সো শ্বি ইজ নম্বৰ এ, কমলপ্ৰীত কৌৰ, পঞ্জাৱৰ হয় কমলপ্ৰীত কৌৰ। অ'কে, সো এই 50 কুৱেশ্যনছ আগবঢ়ালোঁ, বহুত ইম্পৰ্টেণ্ট হয় আৰু বহুত বেছি কি হয় লাগতিয়াল হয় কুৱেশ্যনছখিনি। আৰু ফাইনেলছৰ যিখিনি মানে গোটেইখিনি মানে হৈ যোৱাৰ পিছত আমি লাষ্টৰখিনি কি কৰিম এটা ভিডিঅ'ত কৰিম, আৰু যিমানখিনি থাকিব গোটেইখিনি আমি ইয়াত কুৱেশ্যন আকাৰে আপোনালোকক দিম, যাতে পৰীক্ষাৰ কাৰণে আপোনালোকক হেল্পফুল হয়। বহুত ইম্পৰ্টেণ্ট হ'ব, টকিঅ' অলিম্পিকছৰ কুৱেশ্যনছ থাকিবই। চ' ইচ এণ্ড এভৰি মানে কুৱেশ্যন ইজ ইম্পৰ্টেণ্ট ফৰ আপকামিং এক্সাম। সো আপোনালোকে আমাৰ ফলো কৰিব পাৰে ফেচবুক পেজ, টেলিগ্রাম আইডি ফলো কৰিব পাৰে পিডিএফৰ কাৰণে, আৰু আমাক মেইল কৰিব পাৰে ৰিগাৰ্ডিং এনিথিং, এনি প্ৰমোশনেল এক্টিভিটিজ যদি আপোনালোকৰ আছে কৰিব পাৰে। সো ভিডিঅ'টো চাই যদি ভাল পাইছে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু চেনেলটো ছাবস্ক্রাইব নকৰাকৈ প্লিজ নাথাকিব, লগত থকা নটিফিকেশ্যন বেলটো প্ৰেছ কৰি দিব। থেংক ইউ।
Thank you.